কিয় শিল্পীজনে ভাল পোৱাটোৱে ভুল হ'ল নেকি মোৰ? হয় মোৰ ভুল হৈছিলে, মই মানিছোঁ, মোৰ মই পাহৰি থাকিলোঁ সেইখিনি সময়ত। জুবিনদাৰ কাৰণে মোৰ চাকৰি কি, মোৰ জান দি দিম মই। সেইখিনি মই কৈছোঁ জুবিনদাক, মই হেৰি সেৱা কৰিছোঁ, হাক কৰিছোঁ, কিবা সেইবোৰ দেখাই আছে, কিন্তু মই যি মোৰ কাৰণে গান গালে সেইবোৰ কিছুমান চেনেলত দেখুওৱা নাই। জুবিনদা জুবিনদা বুলি চবেইতো জুবিনদা গোটেই পৃথিৱীৰ চবেই ভাল পায়, চব ভাল পায়। মোৰ জুবিনদাক ওচৰত গান দি ভাল লগা গানকেইটা গাই আছিলে, মই জুবিনদা কৈ আছিলোঁ। জুবিনদাই মোক হাত বালি দি মাতিলে, মানে আহা বুলি। তেতিয়া মই মানে জুবিনদাই মতাৰ কাৰণে মই যে মোৰ ভুল হ'ল, মানে মই তেতিয়া পাহৰি থাকিলোঁ। নিজৰ প্ৰিয় শিল্পীজন জুবিন গাৰ্গ, আৰু জুবিন গাৰ্গক কাষত পাই আচলতে আৱেগিক হৈ পৰে চাবুৱা থানাৰ গৃহৰক্ষী জোৱান বিলি প্ৰভাত চেতিয়া। আৰু তেখেতৰ যিটো জুবিন গাৰ্গক পাই আৱেগিক হোৱাৰ পিছত তেখেতৰ এটা ভিডিঅ' ভাইৰেল হয়, যি চাবুৱাৰ যুৱ সংঘৰ এটা বিহু অনুষ্ঠান কৰিছিলে। আৰু তাত দেখা পোৱা গৈছে যে এই অনুষ্ঠানত তেওঁ নিজৰ শিল্পীজনৰ ওচৰত পাই তেওঁ আৱেগিক হৈ পৰে, তেখেতক লগত কথা পাতে আচলতে। আৰু সেই ভিডিঅ' ভাইৰেল হোৱাৰ পিছত দেখা পোৱা গৈছে তেখেতৰ এটা নিলম্বৰ খবৰ আহিছে যে এই মিলি প্ৰভা চেতিয়াক নিলম্বন কৰা হৈছে। আৰু যিহেতু তেখেতৰ ওচৰত আহি আমি উপস্থিত হৈছোঁ, আৰু মিলি প্ৰভা চেতিয়া যিহেতু আমাৰ লগত আছে, মই তেওঁৰ আচলতে নিউজ এইটৰ ফালৰ পৰা আহি উপস্থিত হৈছোঁহে, আৰু তেওঁৰ যি মনৰ ভাৱ আমি ল'বলৈ আজি যত্ন কৰিম। আৰু বাইদেউ যিহেতু আমাৰ লগত আছে, আচলতে বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ, সেই দিনাখনৰ ঘটনাটো আপোনাৰ লগত জানিব বিচাৰিম। যিহেতু এটা ভিডিঅ' ভাইৰেল হোৱাৰ পিছত যথেষ্টখিনি চৰ্চাত আহিছে আপুনি, আৰু বহুতো প্ৰতিক্ৰিয়া জনাইছে, কি ক'ব এই ক্ষেত্ৰত? সেইদিনা আচলতে মোৰ জুবিনদাৰ প্ৰগ্ৰামত ডিউটি আছিলে ষ্টেজতে। ষ্টেজত ডিউটি থকা অৱস্থাত জুবিনদাই যেতিয়া মানে গান মানে গাই আছিলে, তেতিয়া মই ছাইডতে আছোঁ। ছাইডত থাকোঁতে মানে মই ইউনিফৰ্মত আছিলোঁ, মানে জুবিনদা জুবিনদা বুলি চবেইতো জুবিনদা গোটেই পৃথিৱীৰ চবেই ভাল পায়, চব ভাল পায়। মোৰ জুবিনদাক ওচৰত গান দি ভাল লগা গানকেইটা গাই আছিলে, মই জুবিনদা কৈ আছিলোঁ। জুবিনদাই মোক হাত বালি দি মাতিলে, মানে আহা বুলি। তেতিয়া মই মানে জুবিনদাই মতাৰ কাৰণে মই যে মোৰ ভুল হ'ল, মানে মই তেতিয়া পাহৰি থাকিলোঁ যে জুবিনদাই মাতি দিলে এজন ভাল পোৱা শিল্পী এনেকৈ যদি কাষত সকলোৱে মানে এনেকৈ মাতি দিয়াৰ পিছত যাই হ'লেও মানে আৱেগিক হৈ যাব, মানে মই ক'ব নোৱাৰা হৈ গ'লোঁ। জুবিনদাৰ ওচৰলৈ গ'লোঁ, কথা পাতিলোঁ জুবিনদাক। মই ক'লোঁ, জুবিনদা মই আপোনাৰ গান সৰুৰে পৰাই শুনি আছোঁ, সৰুৰ পৰাই শুনো, শুওঁতে খাওঁতে আপোনাৰ গানেই, আপুনি মোৰ কাৰণে গান এটা গাব, মই একদম হাৰ্ডলি কৈছোঁ, মই আপোনাক বহুত ভাল পাওঁ, আপুনি মোৰ কাৰণে গান এটা গাব। হয় দেখিছে নিউজ চেনেলত, কিছুমানে সেইটো মোৰ হেৰিটো নেদেখাব পাৰে, যিখিনি মই কৈছোঁ জুবিনদাক, মই হেৰি সেৱা কৰিছোঁ, হাক কৰিছোঁ, কিবা সেইবোৰ দেখাই আছে, কিন্তু মই যি মোৰ কাৰণে গান গালে সেইবোৰ কিছুমান চেনেলত দেখুওৱা নাই। আৰু ভুৱা প্ৰচাৰ এটা চলাই আছে যে এজন প্ৰিয় শিল্পীক ভাল পোৱাটোৱে মোৰ বেয়া নেকি? হয় মোৰ কৰ্মক্ষেত্ৰত মই কিবা এটা ভুল কৰিছিলোঁ, সেইকাৰণে মোৰ আমাৰ ওপৰলৈ মানে ছাৰহঁতে কিবা এটা মোক পানিছমেণ্ট হিচাপে দিছে, মই কিন্তু নিলম্বিত হোৱা নাই, মই ৰিলিজহে মানে কেইদিনমানৰ কাৰণে। আমাৰ যিসকলে জানে জানেই আমাৰ চাকৰিটোৰ বিষয়ে, মই নিলম্বিত হোৱা নাই, কিন্তু ভুৱা প্ৰচাৰ এটা চলি আছে। কিন্তু মানে মোৰ প্ৰিয় শিল্পীজনক ভাল পোৱাটোৱে ভুল হ'ল নেকি মোৰ? হয় মোৰ ভুল হৈছিলে, মই মানিছোঁ, মোৰ মই পাহৰি থাকিলোঁ সেইখিনি সময়ত ড্ৰেছত থকা মোৰ, সেইকাৰণে মোৰ আমাৰ ডাঙৰে ওপৰলৈ কিবা এটা শাস্তি দিছে, মই সেইখিনি মই মানিছোঁ। মই কাকো দুখিবলৈ যোৱা নাই, ভুলটো মোৰে স্বীকাৰ কৰিছোঁ, কিন্তু মই ভাল পাওঁ জুবিনদাৰ কাৰণে মোৰ চাকৰি কি, মোৰ জান দি দিম মই ভাল পাওঁ, সেইটোৱে মোক মতাৰ কাৰণে মই গৈছিলোঁ। বাইদেউ, এইখিনিতে এটা কথা খুব চৰ্চিত হৈছে, আপোনাক মাতিছে, এই কথাটো যিহেতু বহুতে গম নাপায় আচলতে, এই কথাখিনি কথা কি ক'ব পাৰিব? আপোনাক মানে গান গাই থাকোঁতে আপোনাক মাতিছে, আপোনাৰ নাম লৈ মাতিছিলে বুলি জানো? নাম বুলি নহয় মানে মই ড্ৰেছত তাৰপিছত জুবিনদা জুবিনদা কৈ আছোঁ, আহা আহা এনেকৈ কৈছে মোক। তেখেতৰ মেনেজাৰ আছে ওচৰত, আৰু বেলেগ পাব্লিক মানুহো আছে, কিছুমানে দেখিছে, মই কাৰোতো নাম মানে মনত ৰাখিব নোৱাৰোঁ। তেখেতৰ মেনেজাৰজন আছে, মোক কৈছে আহা বুলি কৈছে, তেতিয়া মই এক্সাইটেড হৈ গ'লোঁ, মানে মই কি আৱেগিক হৈ মানে জুবিনদাৰ ওচৰলৈ গুচি যাওঁ, মানে এনেকুৱা কি হ'ল কওকচোন, সেইটোতে মোৰ ভুল হ'ল নেকি? হা, জুবিনদাইতো মোক বেয়াকৈ একো কোৱা নাই, মোৰ বিষয়ে গানহে গালে, মোক নাম লৈ গানহে গাইছে, সেইখিনি আপোনালোক সেইখিনি কেলৈ নিউজ চেনেলে দেখুওৱা নাই? মই মোৰ
বাকিবোৰ কেলে দেখাই আছে? নিশ্চয়কৈ এয়া আছিলে চাবুৱা থানাৰ যি মহিলা ভাৰপ্ৰাপ্ত, আচলতে তেওঁ যিটো মহিলা দেহৰক্ষীৰ বাহিৰে ক্ষমা কৰিব, আৰু দেখা পোৱা গৈছে যিহেতু তেখেতে যথেষ্টখিনি আৱেগিক হৈ পৰিছিলে সেইদিনা, যি তেখেতৰ প্ৰতিক্ৰিয়া আমি ল'বলৈ যত্ন কৰিলোঁ নিউজ 18ত, আৰু আমি দেখুৱাইছোঁ আচলতে তেখেতৰ ঘৰত আমি যিটো কোৱাৰ্টাৰত থাকে তেখেতৰ কোৱাৰ্টাৰত আহি উপস্থিত হৈছোঁহি, আৰু তেওঁৰ যিটো প্ৰতিক্ৰিয়া, যি মনৰ ভাৱ আমি ল'বলৈ নিউজ 18ৰ ফালৰ পৰা আহি উপস্থিত হৈ তেখেতৰ মনৰ ভাৱ ল'বলৈ আমি যত্ন কৰিলোঁ, আচলতে তেখেতে যথেষ্টখিনি সেই দিনাখন আচলতে আৱেগিক হৈ পৰিছিল, তাৰ বাবে তেখেতে প্ৰিয় শিল্পীগৰাকীক আচলতে মতাৰ বাবে তেওঁ ওচৰলৈ গৈ সাক্ষাৎ কৰিবলৈ যত্ন কৰিছিলে বুলি তেখেতৰ ভাষ্য। আৰু যিহেতু এটা কথাই কৈছে যে তেখেতক নিলম্বন কৰা যি কথা, সেয়াও তেখেতে কৈছে যে নিলম্বন নহয়, হয়তো তেখেতক পানিছমেণ্ট দিয়া বুলি ইতিমধ্যে কৈছে আৰু সেয়া তেখেতে গ্ৰহণো কৰিব, কিন্তু এই মুহূৰ্তত যিহেতু এক্সক্লুচিভ তেখেতৰ সাক্ষাৎকাৰ আছে তেখেতৰ সৈতে, আৰু তেখেতৰ যি মনৰ ভাৱ, আচলতে চাবুৱা থানা যিহেতু তেখেতৰ ইমান দিনে কৰ্মৰত আচলতে হৈ আছিল, নতুন গৈ আছিলে, পষ্টিং পাইছিল তেখেত, আৰু চাবুৱাৰ থানাৰ যিহেতু এগৰাকী মহিলা দেহৰক্ষী জোৱান, আৰু তেখেতৰ ভাষ্য আমি ইতিমধ্যে নিউজ 18ৰ হাতত আগবঢ়াইছোঁ।